ঘিলনে গছতে ঘিলনে কিয়া পাতে তীরে ধীরে পাতে তীরে ধীরে করে ওই আমরে চেনায় চেনায় মনতে মর মায়ে কিয়া মিছাতে পিরিতি মিছাতে পিরিতি করে। নমস্কার, মই বিমলা গগৈ গোহাঁই। মই সদৌ অসম লেখিকা সমাৰোহ সমিতি প্ৰাক্তন উপসভানেত্ৰী, বৰ্তমান মই সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উপদেষ্টা আৰু আজীৱন সদস্যা। মই বিহু সুৰক্ষা সমিতিৰ অসমৰ কৰ্ণধাৰ সদস্যা আৰু বিহু সুৰক্ষা সমিতিৰ অসমৰ মহিলা মঞ্চৰ মই মুখ্য আহ্বায়িকা। মই সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ পৰা 1400টা আইডেণ্টিটি বঁটা লাভ কৰিছোঁ আৰু বিহু সুৰক্ষা সমিতিৰ পৰা মই 2019 চনত লোকশ্ৰী বঁটা লাভ কৰিছোঁ। মই এগৰাকী পঞ্চায়ত কৰ্মচাৰী আছিলোঁ, উৎসৱৰ্গ সহায়িকা। মই অৱসৰপ্ৰাপ্ত হিচাপে এতিয়া লিখা মেলা কামত মই ব্যস্ত হৈ আছোঁ। মই ইতিমধ্যে 7খন কিতাপ প্ৰকাশ কৰি উলিয়াইছোঁ। বৰ্তমান মই আহমেদাবাদত আহি আছোঁহি। আহমেদাবাদত লকডাউন অৱস্থাত মই কেনেধৰণে পাৰ কৰিছোঁ তাকে মই জনাব লাগে। আহমেদাবাদত মই যিডোখৰ ঠাইত আছোঁ, মানে গডৰেজ এৰিয়া চিটি, গডৰেজ গাৰ্ডেন চিটি, ইয়াতে ইমানেই কৰোণা ভাইৰাছৰ প্ৰকোপ ইমানেই বেছি হৈ আছে। কালিৰে পৰা ইয়াতে এটা মানুহো ওলাবলৈ দিয়া নাই। আনকি যিবোৰ গ্ৰচাৰী দোকান আছিলে সকলো বন্ধ কৰি দিছে। সেইকাৰণে এই সময়খিনিত কেনেধৰণে পাৰ কৰিছোঁ তাৰ বিৱৰণ দিবলৈ মই ওলাইছোঁ। মাজে মাজে আনন্দও কৰোঁ, বিহু নাম গাওঁ, আৰু ইতিমধ্যে কেইবাটাও মই বিহু গাই ভিডিঅ' কৰি ইউটিউবত মই দি পেজ চেনেল এটাত মই খুলি লৈছোঁ নিজাববীয়াকৈ। তাতে মই লোক অসমৰ লোক সংস্কৃতিখিনি সংৰক্ষণ কৰাৰ কথা চিন্তা ভাবি কৰিছোঁ আৰু যিমান পাৰোঁ মই তাতে চেনেলত মই আপোনালোক দি আছোঁ, আপোনালোকে চাব। আৰু এই লকডাউন অৱস্থাটোতে মই এটা নতুন বিহু সুৰীয়া গীত ইউটিউবৰ চেনেলটোৰ নাম বিমলা গগৈ, তাতে আপোনালোকে ক্লিক কৰিলে পাই যাব। মই আহমেদাবাদত আৰু বন্ধৰ সময়তে আহি থাকিবলগীয়া হৈছে। ইয়াৰ NID এজন ল'ৰাই মোৰ জীৱনৰ ওপৰত ফটোৰ আৰ্কাইভ বুক এখন বনাইছে, প্ৰজেক্ট এটা লৈছে, সেইটোতো মই কিছু সহায় কৰিবলগীয়া হৈ আছে। তাৰ কাৰণে মই মোৰ জীৱনত কি কি বিভাগত মই ব্যস্ত হৈ আছিলোঁ তাক চমুকৈ লিখিবলগীয়া হৈছে, সেইখিনি মই লিখি আছোঁ। আৰু এতিয়া মই নতুন এটা গীত লিখিছোঁ বিহুসুৰীয়া। তাৰপাছত ইয়াৰ পৰাই মই বিহু সময়ত অসমবাসীলৈ প্ৰণৱ দিহিঙীয়াৰ যিটো মনালিছা আৰ্টৰ যিটো টেলিফোনিক বাৰ্তালাপত মই অসমবাসীক মই শুভেচ্ছা জনাইছোঁ। অষ্ট্ৰেলিয়াৰ পৰা সংগীতা গগৈ মোক এই অস্তিত্ব ডিস্কভাৰী ইয়ৰ চেল্ফ এটা পেজত মোৰ পৰা শুভেচ্ছা বাণী বিচাৰিছিলে, মই তেওঁকো শুভেচ্ছা বাণী পঠাই দিছোঁ। ৰুচেঙী সাংস্কৃতিক গোষ্ঠীয়ে মোক বিহুনাম আৰু বিহু নাচৰ প্ৰতিযোগিতাৰ কাৰণে মোৰ পৰা বিহুনামৰ সম্পৰ্কত বক্তব্য এটা বিচাৰিছিলে, মই তাকো পঠিয়াই দিছোঁ। এইধৰণে মই ব্যস্ত হৈ আছোঁ আৰু এই ব্যস্ততাৰ মাজতে কেতিয়াবা পাকঘৰত সোমাওঁ আৰু কেতিয়াবা সঁচা কথা ক'বলৈ গ'লে কেতিয়াবা কিবাকিবি গেম খেলোঁ। এইধৰণে মই সময়টো অতিবাহিত কৰিছোঁ যিহেতু আহমেদাবাদত একেবাৰে লকডাউন টাইট আৰু এইখিনিতে ওলাই যাবলৈও একেবাৰে নিদিয়ে। মই সমূহ ৰাইজলৈ এইখিনি কথাৰে লকডাউনৰ সময়ত যে আমি সাৱধানে থাকি নিজক ৰক্ষা কৰিব লাগে আৰু আমাৰ এইটো এটা সোণালী সুযোগ বুলি মই ভাবিছোঁ। কাৰণ যিখিনি মানুহৰ নিজৰ যেনে যি বিষয়তে প্ৰতিভা আছে সেই বিষয়তে তেওঁলোকে কামত আগবাঢ়ি যাব লাগে বুলি মই আশা ৰাখিছোঁ আৰু ময়ো নিজে আগবাঢ়ি গৈ আছোঁ। কেইবাটাও কবিতা লিখিছোঁ আৰু লিখা কামখিনিতে বেছি ব্যস্ত হৈ আছোঁ। ভাবিছোঁ যে লকডাউনৰ যিটো কৰোণা ভাইৰাছৰ যিটো সংশয়, এই সংশয় যাতে আমাক আবদ্ধ কৰি ৰাখিব নোৱাৰে, যি এদিন জীয়াই থাকোঁ আমি নিজৰ প্ৰতিভা বিকাশ কৰিবলৈ চেষ্টা কৰি যাওঁ। আমি নিজক সুস্থ কৰিবলৈ ৰাতিপুৱা আমি প্ৰাণায়াম কৰি ধ্যান কৰি আমি ওমকাৰ শব্দধ্বনিয়ে যাতে আমি গোটেই জগতখনক আমি শান্তিময় কৰিব পাৰোঁ তাকে আহ্বান জনাই
মই আজিলৈ লকডাউন সময়ত কি এনেকৈ পাৰ কৰিছোঁ বৰ্ণনা কৰি সকলোলৈ সুস্থ স্বাস্থ্যৰে সুন্দৰভাৱে জীয়াই থকা কামনাৰে বিদায় মাগিছোঁ। নমস্কাৰ।